কথা এটাই মোৰ দিল্লীবাসী ৰাইজে মোক কৈছিলে যে আজি আপক যিসকলে ভোট দিছে সেইসকল ব্যক্তিয়ে আকৌ লোকসভা নিৰ্বাচনত ভাৰতীয় জনতা পাৰ্টীক ভোট দিছিলে। সেই সময়ত ভাৰতীয় জনতা পাৰ্টীক ভোট দি পেলাই গোটেইকেইজন সাংসদ বিজেপি জিকাইছিলে। অৰ্থাৎ দিল্লীবাসী মানুহৰ মনত এটাই কথা আমি পাইছিলোঁ যে আমি পাৰ্লিয়ামেণ্টত আমি মোদীক বিচাৰোঁ আৰু বিধানসভাত আমি কেজৰিৱালক বিচাৰোঁ। এই যিটো মানুহৰ কথাষাৰ, মই কথাষাৰ সহজে ল'ব পৰা নাছিলোঁ। এনেকুৱা কথা প্ৰায় মোৰ সন্মুখত প্ৰায় 30-32 মানুহে এনেকুৱা কথা কৈছিলে যে হামলোকটো ভাজপা কা হায় লেকিন ইছ বাৰ হামলোক ভোট ডালেগা আপকো ডালেগা, লেকিন আপকো নহীঁ ডালেগা, হামলোক ভাজপা ভি নহীঁ হ্যাঁ, পাৰ্লিয়ামেণ্ট মে এজ এ প্ৰাইম মিনিষ্টাৰ হামলোক মোদীজীকো মাংতা হয় আৰু এজ এ চি এম কেজৰিৱালকো মাংতা হয়। সেই ভোটাৰে যিয়ে ভাৰতীয় জনতা পাৰ্টীৰ সাংসদক ভোট দিছিলে, গতিকে দিল্লীবাসী ৰাইজে যিটো সিদ্ধান্ত লৈছে সেই সিদ্ধান্তক আমি স্বাগতম জনাইছোঁ, তেওঁলোকৰ জনাদেশক স্বাগতম জনাইছোঁ। গণতন্ত্ৰ বা লোকতন্ত্ৰত যিহেতু আমাৰ ৰাইজৰ যি সিদ্ধান্ত, সেই সিদ্ধান্ত আমাৰ সেই সিদ্ধান্ত। গতিকে আগন্তুক দিনত আমি পূৰ্বতকৈ যদি আৰু যাতে ভাল কৰিব পাৰোঁ তাৰ কাৰণে প্ৰচেষ্টা চলাম। লোকসভাত যেনেকুৱাকৈ ভাল আমাৰ হৈছেগৈ, ঠিক তেনেকুৱাকৈ আগন্তুক দিনতো যেনেকুৱাকৈ আমাৰ তাত যি কৰ্পৰেশ্যনৰ নিৰ্বাচনত ৰাইজে আকৌ কৰ্পৰেশ্যন নিৰ্বাচনত বিজেপিক দিয়েগৈ, তেনেকুৱাকৈ পাৰ্লিয়ামেণ্টত দিয়ে বিজেপিক দিয়েগৈ, কিন্তু কেজৰিৱালৰ কাৰণে লোকসভাত বিধানসভাত তেখেতক ভোট বেছি প্ৰদান কৰিছে। দুৰ্বলতা বা সফলতাৰ কথা নাই, যেনেকুৱাকৈ যেতিয়া নাই যেতিয়া কেজৰিৱালৰ চৰকাৰ যেতিয়া দিল্লীত থাকে তেতিয়া ভাৰতীয় জনতা পাৰ্টীৰ সাংসদ জিতে, গতিকে সেইটো তেওঁলোকৰ দুৰ্বলতা বুলি মই নকওঁ, কেজৰিৱালৰ দুৰ্বলতা নহয়। দিল্লীবাসী ৰাইজৰ এটা সিদ্ধান্ত যে ভাৰতবৰ্ষ নিয়ন্ত্ৰণ কৰক মোদী ডাঙৰীয়া, নিয়ন্ত্ৰণ কৰক, পৰিচালনা তেখেতে কৰক সমগ্ৰ হিন্দুস্তান, আৰু দিল্লীখন নিয়ন্ত্ৰণ কৰক বা পৰিচালনা কৰক কেজৰিৱালে নিয়ন্ত্ৰণ কৰক। নিৰ্বাচনৰ সময়ত চাওক, নিৰ্বাচনৰ সময়ততো বিভিন্ন ধৰণৰ কথা কয় কৰি নিৰ্বাচনৰ সময়ত এনেকুৱা কথাও কৈছিলে, দুদিন আগতে এনেকুৱা কথা কৈছিলে, আজি যদি আপে হাৰিলেহেঁতেন তেতিয়াহ'লে এটা কথা ক'লেহেঁতেন, কি ক'লেহেঁতেন, যে ই ভি এমৰ কথা ক'লেহেঁতেন, কাৰণ দুদিন আগৰ পৰা কথাখিনি আৰম্ভ কৰিছিলে। আজি এই কথাষাৰ কিন্তু এতিয়া নকয়, এতিয়া আমি কিন্তু নকওঁ যে কেজৰিৱালে টেম্পাৰিং কৰিছে বুলি, ই ভি এম টেম্পাৰিং কৰিছে বুলি আমি নকওঁ, কিন্তু দুদিন আগতো তেওঁ কুচকাৱাজ আৰম্ভ কৰিছিলে যে ভোট মানে 24 ঘণ্টাৰ ভিতৰত 2% ভোট কেনেকৈ পাইল কৰি। আৰু আজি ইমানখিনি যদি জ্ঞান নাই তেওঁলোকৰ, যি সময়ত নেকি অলৰেডি চিল কৰা হৈছে, বক্স চিল কৰা হৈছে, তাত লিখা আছে সেইখিনি বিভিন্ন বুথৰ পৰা আহোঁতে আহোঁতে দেৰি হৈ গৈ আৰু সেইখিনি কেলকুলেশ্যন কৰাৰ কাৰণে সময় লাগেগৈ, কিন্তু সেইটো অজুহাত লৈ পেলাই ই ভি এমৰ কথা কৈছিলে। গতিকে কংগ্ৰেছে হওক বা অন্য দলে হওক, যেতিয়া ভাৰতীয় জনতা পাৰ্টী ক'ৰবাত জিকে সেইটো কুৱেশ্যন আনি দিয়ে, আৰু যেতিয়া ভাৰতীয় জনতা পাৰ্টী হাৰে তেতিয়া সেই কুৱেশ্যনটো নানে। গতিকে আজি দিল্লীতো আমি সেইটো দুদিন আগতে এনেকুৱা কথা শুনিছিলোঁ, আপোনালোকেও শুনিছিলে, আমিও শুনিছিলোঁ।